শৈক্ষিক তথা সাংস্কৃতিক নগৰীৰূপে খ্যাত যোৰহাটৰ এখন লেখত লবলগীয়া গ্ৰন্থালয় আৰু এইখন হৈছে চাংকাকুটি বুকষ্টল। আৰু মই বৰ্তমান উপস্থিত আছোঁ চাংকাকুটি বুকষ্টলতে। আপুনি ৰাজনীতিৰ পৰা আৰম্ভ কৰি অৰ্থনীতিলৈকে, আলোচনীৰ পৰা আৰম্ভ কৰি সাধুকথালৈকে প্ৰত্যেকখন গ্ৰন্থ ইয়াত আপুনি লাভ কৰিব। আৰু আমি আজি এই গ্ৰন্থালয়খনৰ যিগৰাকী গৰাকী আছে তেখেতৰ সৈতে আমি আজি কথা পাতিম, কিছু আলোচনা কৰিম, গ্ৰন্থ পঢ়াৰ যি হাবিয়াস সেই বিষয়ে, মাতৃভাষাটোৰ বিষয়ে আৰু বহু কথা পাতিম। এই প্ৰতিবেদনটো গ্ৰন্থপ্ৰেমীসকলৰ বাবে, মাতৃভাষাপ্ৰেমীসকলৰ বাবে। ভাষাটো আমাৰ সংকটত নেকি, আৰু জাতিটো আধুনিকতাৰ আৱৰণে চানি ধৰিছে নেকি কিতাপ পঢ়াৰ হাবিয়াস? কিমান উপলব্ধ অসমীয়া ভাষাৰ কিতাপ, কিতাপ পঢ়াৰ প্ৰতি কিমান আগ্ৰহী বৰ্তমানৰ ছাত্ৰ ছাত্ৰীসকল? এই প্ৰতিবেদন গ্ৰন্থপ্ৰেমীসকললৈ। শৈক্ষিক তথা সাংস্কৃতিক নগৰীৰূপে খ্যাত যোৰহাট, অসমৰ শিক্ষা জগতত লেখত লবলগীয়া কেইবাখনো আগশাৰী ঐতিহ্য মন্দিৰৰ শিক্ষানুষ্ঠান আছে এইখন যোৰহাটতে। অতীজৰে পৰা যোৰহাটৰ এক সুনাম আছে শিক্ষাৰ ক্ষেত্ৰখনত। ৰাজনীতিৰ পৰা সাহিত্যলৈ সকলো ক্ষেত্ৰতে যোৰহাটে জন্ম দিছে কেইবাজনো বিশিষ্ট ব্যক্তি। আৰু সেই ঐতিহ্য পৰম্পৰাৰ ক্ষেত্ৰখনত লেখত লবলগীয়া নাম হৈছে চাংকাকুটি বুকষ্টল। এইখেত হৈছে নিৰুত চাংকাকুটি। সাহিত্য জ্ঞানৰ হওক অথবা ৰাজনীতি অৰ্থশাস্ত্ৰই হওক অথবা বিজ্ঞান, সকলো প্ৰকাৰৰে গ্ৰন্থ উপলব্ধ এই বুকষ্টলখনত। জীৱনৰ আদিপাঠ আৰম্ভ কৰাৰ পৰা প্ৰতিযোগিতামূলক পৰীক্ষাৰ প্ৰস্তুতি, বিবিধ আলোচনীৰ পৰা আৰম্ভ কৰি সাধুকথালৈ সকলো পাব আপুনিও। কেৱল কিতাপেই নে, আপুনি লাভ কৰিব এক সান্নিধ্য, এখন গ্ৰন্থালয় য'ৰ পৰা আপুনি কেৱল পুথিগত নহয় লাভ কৰিব জীৱন জীৱাৰ আদিপাঠ। আচলতে 1980 চনৰ পৰাই পৰিয়ালৰ লগত তামোল পাণৰ ব্যৱসায়ৰ যোগেদি, তাৰপাছত 84-85 চনৰ পৰা বাতৰি কাকতৰ যোগেদি, লগতে আলোচনীৰ যোগেদি, আৰু 1992 চনৰ পৰা কিতাপৰ যোগেদি আমি যোৰহাটত এটা শৈক্ষিক বাতাৱৰণ দিবৰ বাবে আমি যত্ন কৰি আছোঁ। আমি সৰুকালতে এটা বস্তু দেখা পাইছিলোঁ যে আমগুৰিত এখন বহু বৃহত্তৰ কিতাপৰ দোকান আছিল, নামখন হৈ গ'ল ছাত্ৰ ভাণ্ডাৰ। আৰু সেই ছাত্ৰ ভাণ্ডাৰত যোৰহাটত নোপোৱা কিতাপ কিন্তু আমগুৰিত পোৱা গৈছিলে। আৰু আমি যদি চাওঁ এই কথাটো, আমি পিছত যেতিয়া কিতাপৰ লগত আমি যেতিয়া এই জড়িত হৈ পৰিলোঁ, তেতিয়া আমি দেখিছিলোঁ যে আমি আজিৰ তাৰিখতো এইটো দেখা পাওঁ যে আমগুৰিত পৰিয়ালবিলাকৰ মাজত পঢ়াৰ এটা এই প্ৰতিযোগিতা আছে, কাৰ ল'ৰা ছোৱালীয়ে বেছি ভাল পঢ়িছে আৰু কোনে বেছি ভাল পঢ়িছে। আৰু আমি যদি এইটো ধৰি চাওঁ যে আমগুৰি হওক বা চাৰিং হওক, প্ৰায় পচুৱাচুৰি জেগা সেইটো ফালেদি, গতিকে আপুনি দেখিব যে সেইটো সময়তে, আজি প্ৰায় 50-60 বছৰ আগতে, চাৰিঙৰ নিচিনা এটা ভিতৰৰ জেগাত এখন কলেজ কি হৈছিলে, প্ৰতিষ্ঠা হৈছিলে। গতিকে আমি ভাবোঁ যে আমগুৰিত যিটো শৈক্ষিক পৰিৱেশ গঢ় দিয়াত ছাত্ৰ ভাণ্ডাৰৰ আটাইতকৈ ডাঙৰ ভূমিকা আছে। কিন্তু 2016 চনৰ পাছৰ পৰা আপোনাৰ ধৰি লওক, যদিও মানে এই নেটৱৰ্কৰ যোগেদি, অনলাইন যোগেদি যিহেতু কিতাপ ব্যৱসায় হৈছে, যে আমি কওঁ যে অনলাইনত আপোনালোকে কি হৈ গ'ল, পৰিৱেশ নাপাব। আমাৰ ইয়াত আহিলে আপুনি কি পাব, এটা পৰিৱেশ পাব। আপুনি যদি ইয়াৰ ভিতৰত যদি সোমাই থাকে যদি এখন এখন কিতাপৰ নামো যদি চাই যায়, গতিকে আপুনি তাৰ পৰা প্ৰত্যেকৰ পৰা আপুনি একেটা কথা কি কৰিব, শিকিব পাৰিব। গতিকে আমি যত্ন কৰিছোঁ যে আমি এটা পৰিৱেশ এটা যাতে দিব পাৰোঁ, আৰু সেই উদ্দেশ্য আমি আগত ৰাখি আগন্তুক মানে মোৰ যিটো প্ৰগ্ৰেম আছিলে 2020 চনতে প্ৰায় 4000 স্কুৱাৰ ফুটৰ এখন বৃহত্তৰ কিতাপৰ শ্ব'ৰুমৰ এখন দোকান খোলাৰ কথা আছিলে, কিন্তু কৰোণা মহামাৰীৰ কাৰণে দোকানখন খুলিব পৰা নহ'লে। গতিকে আমি আশা ৰাখিছোঁ যে এই 2025 বৰ্ষৰ আগে আগে আমি যাতে সেই 4000 স্কুৱাৰ ফুটৰ বৰ্গফুটৰ আমি কিতাপৰ দোকান খুলি যোৰহাটত এটা যাতে মানে শিক্ষাৰ পৰিৱেশ এটা গঢ়ি তুলিব পাৰোঁ, তাৰ বাবে আমি যত্ন আৰু চেষ্টা কোনোদিন আমি একোটি কৰা নাই। লগতে আমাৰ চাংকাকুটি বুকছ এণ্ড পাব্লিকেশ্যনৰ তৰফৰ পৰা আমাৰ এটা মানে হৈ গ'ল শৈক্ষিক ন্যাস এটা আছে। এই শৈক্ষিক ন্যাসৰ যোগেদি আমি ইতিমধ্যে প্ৰায় বাতৰি কাকত হওক, আলোচনী হওক, 1,00,000তকৈ অধিক আমি ইতিমধ্যে বিনামূলীয়াকৈ কি কৰিছোঁ,
বিতৰণ কৰিছোঁ। আপোনালোকে যদি চাই ইয়াত আমাৰ ইয়াত লিখা আছে এইবিলাক নিউজ চাংগৰি, আমাৰ ইয়াত হৈ গ'ল যিখিনি আমাৰ পুৰণা মেগাজিন থাকি যায়, আমি সেই পুৰণা মেগাজিনবিলাক আমি কি কৰোঁ, আমি ছাত্ৰ ছাত্ৰীসকলৰ মাজত পঢ়িবৰ কাৰণে এটা মানে পৰিৱেশ এটা হেৰি কৰি সৃষ্টি কৰিছোঁ। লগতে ইয়াত আমি যিহেতু মই নিজে দিওঁ মানে তোমাক এতিয়া ধৰি লওক এখন মেগাজিন দিলোঁ, মানে সোধোঁ যে তোমাক এখন দিলোঁ কিন্তু তুমি মানে এই পঢ়িবানে নপঢ়া, মই তোমাক এইটো সোধোঁ, তুমি মোৰ আগত কৰিবলৈ যে পঢ়িম। তাৰপাছত এতিয়া এনেকুৱাটো আহিছে যে আপুনি দিয়া এখন আগৰখন মই আধা মানে এই পঢ়িলোঁ আৰু দুই একে কৈছে যে মই আগৰখন পঢ়া মানে মোক শেষ হ'ল আৰু এখন দিয়ক। গতিকে দেখিছোঁ যে লাহে লাহে আমাৰ এইটো মই কোৱা নাই যে দশমিক এক শতাংশ হ'লোঁ মই মোৰ যিটো লক্ষ্য সেই লক্ষ্য পালে মানে আগুৱাই যাব পাৰিছোঁ বুলি মই নিজকে নিজে মানে অনুভৱ কৰোঁ। যদি আমি অসমৰ শৈক্ষিক ইতিহাসটোলৈ আমি যদি যাওঁ, তাৰ শিক্ষানুষ্ঠানৰ ক্ষেত্ৰত, শিক্ষাৰ প্ৰতিষ্ঠানৰ ক্ষেত্ৰত যোৰহাটৰ এক ভূমিকা আছে। যোৰহাটত কেইবাখনো আমাৰ ঐতিহাসিক শিক্ষানুষ্ঠান আছে আৰু সেই শিক্ষানুষ্ঠানসমূহত অধ্যয়ন কৰা ছাত্ৰ ছাত্ৰী হওক বা শিক্ষাগুৰুসকলেই হওক, তেখেতসকলেও কিন্তু বহু ক্ষেত্ৰত চাংকাকুতি বুক ষ্টলৰ কিন্তু নাম বহুত ক্ষেত্ৰত লয় আৰু বহুতে এনেকুৱাও আছে যোনে চাংকাকুতি বুক ষ্টলৰ পৰা কিতাপ ক্ৰয় কৰি নি বা কিতাপ যোগাৰ কৰি নি তেওঁলোকে নিজৰ নিজৰ এক নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে। গতিকে আপোনাৰ তেনেকুৱা কোনোবা কিবা এটা ঘটনা মনলৈ আহে নেকি যে চাংকাকুতি বুক ষ্টলৰ ঘটনা মানে মই যিটো পাইছোঁ যে বহুত এটা সময়ত মানে আমাৰ বহুত অসমীয়া ল'ৰা ছোৱালী বাহিৰত আছে আৰু আমাৰ ইয়াত বহুতো ACS APS অফিচাৰ আমাৰ মানে ইয়াত আছে, তেওঁলোকৰ কিন্তু আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে কাম কৰিবলৈ কিন্তু এটা মানে ইচ্ছা এটা আছে। প্ৰকৃততে আমাৰ বহুত NGO আছে বা বহুত অনুষ্ঠান আছে যি আন্তৰিকতাৰে যিটো কামটো কৰিব লাগে এই আন্তৰিকতাৰে কামটো কৰা নাই। মোক কিতাপ এটা মোৰ নিচা এটা মানে কিতাপ হৈ গ'ল নিচা, কিতাপৰ বিষয়ে জানি ল'ৰা ছোৱালীক এনকাৰেজ কৰি এই কথাটো মই সাধাৰণতে পাইছিলোঁ আপোনাৰ কালামৰ আব্দুল কালাম ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি আৰু আমাৰ হৈ গ'ল স্বামী বিবেকানন্দ। মই স্বামী বিবেকানন্দক আপোনাৰ মই মাতামতি হেৰি কৰোঁ, তেওঁ আদৰ্শ মই মানে মানি চলিবলৈ মই যত্ন কৰোঁ। তেওঁ চিক্ৰেট অফ ৱৰ্ক তেওঁ এই মানে এই প্ৰবন্ধটিত তেওঁ মানে কৈছিলে যে আমি মানুহ তিনি ধৰণে সহায় কৰিব পাৰোঁ, এটা হৈ গ'ল ফিজিকেল হেল্প, এটা হৈ গ'ল ইণ্টেলেকচুৱেল হেল্প, আনটো হৈ গ'ল স্পিৰিচুৱেল হেল্প। যিহেতু মানে মই মানে স্পিৰিচুৱেল লিডাৰ মই নহয় গতিকে আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক আমি যদি ইণ্টেলেকচুৱেলি অৰ্থাৎ মই যদি জনা কিবা এটা মেছেজ এটা তেওঁক দি পেলাই তেওঁ যদি এটা আমি যদি উপকৃত কৰিব পাৰোঁ তেতিয়াহ'লে ই মানে মোৰ কাৰণে এটা বহুত ডাঙৰ কথা হ'ব।